কেতিয়াবা মন নগলে গান গাবলে গান গাবলৈ মন গলে তো আমি হেই পৰিবেশত পোৱা নাই কোনোবাই গান শিকাব হেইটো পৰিবেশ পোৱা নাছিল হেই কাৰণে মই মোৰ ভাইটি ভন্টি বা মোৰ লৰা গুটিখিনিক মই অলপ অলপ আগুৱাই লৈ গৈছিলোঁ মোৰ বাহিৰে আচ্ছা এতিয়া ধৰক মই যদি আপোনাক সোধো যে যেতিয়া আপোনাৰ হাতত অকণমান সময় থাকে কি কৰি ভাল পায় প্ৰথম কথা মই আজৰি সময়ত গান শুনি ভাল পাওঁ আৰু দ্বিতীয় কথা নতুন নতুন কিবা কিবি বনাই আলহীক খুৱাইও ভাল পাওঁ ল'ৰাক খুৱাইও ভাল পাওঁ খোৱাতকৈ কৰি খুৱাই ভাল পাওঁ এই দুটা মোৰ প্ৰথম কথা মানে ৰূপম দাহঁতে খাই খুব ভাল পায় খুব ভাল পায় ৰূপমৰ খোৱাৰ খুব চখ বেলেগ বেলেগ বস্তু বেলেগ বেলেগ বস্তু চ' সুবাস বুলি যদি মই সোধোঁ আজৰিৰ সময়ত আপুনি গান শুনি আৰু ৰান্ধি মেলি খুব ভাল পায় কেতিয়াবা চেষ্টা কৰিছে নেকি ধৰক টিভিততো বহুত শ্ব'বোৰ আহিছে য'ত ধৰক আপুনি নিজৰ কৌশলটো দেখুৱাব পাৰে নহয়নে বিঙা শ্বেফ আপুনি দেখুৱাব পাৰে সেইবোৰত কেতিয়াবা মন কৰা নাই নে মই জইন কৰোঁ নিজে মোক মানে মোক যেন সকলোৱে চিনি পাওক তেনেকুৱা এটা মন নাযায় নে যায় চাওঁ কি হয় আচ্ছা মইতো বিচাৰোঁ যে আপুনি আপোনাৰ যিমানখিনি আপোনাৰ মনত যিমানবোৰ সপোন আছে আশা আছে আকাংক্ষাবোৰ আছে সেইবোৰ যেন পূৰা হওক মই সেই আশা কৰিছোঁ প্ৰিয় দৰ্শক মাৰ পৃথিৱীত আমি জনাৰ চেষ্টা কৰোঁ যে বাইদেউৰ পৃথিৱীখন কেনেকুৱা কি কি ৰঙেৰে নিজৰ পৃথিৱীখন তেখেতে সজাই ৰাখিছে বাইদেউ মাৰ পৃথিৱীত আমি জনাৰ চেষ্টা কৰোঁ আপুনি ক'ৰ ছোৱালী কেনেকৈ বিয়া হ'ল ধৰক শৈশৱৰ কিছুমান কথা এতিয়াও কিন্তু মনত আমি খুব সযতনে ৰাখিছোঁ আৰু বিয়াৰ কিছুমান মুহূৰ্তও এতিয়া আমাৰ মনত আছে আপোনাৰ সেইবোৰ কথা গম পালে খুব ভাল পাম কিন্তু সৰুৰ কথা ক'ব গ'লে মই প্ৰথমতে কৈছিলোঁ মই আমি গাঁৱত গাঁৱত ডাঙৰ হৈছোঁ মই প্ৰায় ছবছৰমানলৈ আৰু ছয় সাত বছৰমানলৈ আৰু সেইখিনি সময়ত এটা কথা মোৰ এতিয়াও মনত পৰে আজিকালিৰ ল'ৰা ছোৱালী আৰু আমাৰ সময়ৰ ল'ৰা ছোৱালী আজিকালিৰ ল'ৰা ছোৱালীবিলাকক মাক দেউতাকে অকলে অকলে লৈ যায় সেইকাৰণে ল'ৰা ছোৱালীবিলাকো মই ভাবিছোঁ মিলা প্ৰীতি তৃতীয় নহয় কিন্তু আমাৰ সময়ত আছিল গাঁৱত থাকোঁ যিহেতু একেলগে বিশটা পঁচিছটা ল'ৰা ছোৱালী জাকি মাৰি ওলাই আহোঁ স্কুলত গওঁ সেই আনন্দটো আজিকালি নাই মোৰ এতিয়াও মোৰ ৰূপমক বা প্ৰণৱক দেখিলে বা অন্য ল'ৰা ছোৱালী দেখিলে মনত পৰে যে আমাৰ দিনৰ যিটো আনন্দ আজিকালিৰ দিনত গাড়ীতে যাওক বা মাক দেউতাকে লৈয়ে যাওক সেই আনন্দটো আজিকালি নাই সেই আনন্দৰ কথা মোৰ এতিয়াও মনত পৰে তাৰমানে আৰু দ্বিতীয় কথা ক'বলৈ বিয়াৰ কথানো মই কি ক'ম বিয়াৰ কথা মই প্ৰায় ঊনৈছ বিশৰ ভিতৰত মই বিয়া হৈছিলোঁ বিয়াৰ আগতে মা ঢুকাইছিল গতিকে গোটেইখিনি দায়িত্ব মোৰ হাততেই আছিল নটা ভাই ভনী আমি নজন ভাই ভনী মোৰ ওপৰত দাদা দুজন একেবাৰে সৰু ভাইজন মোৰ তেতিয়া তিনি বছৰ আছিল গতিকে যদিও বিয়া হৈছিলোঁ বিয়াৰ কইনা হোৱাৰ মোৰ একোৱেই মানে তেনেকুৱা কৰি নাই গোটেই দিনটো কাম কৰিছোঁ চাবি কথা মই লৈছোঁ ইয়াত মানে আপুনি কইনা হৈ গোটেই দায়িত্বটো মানে যেতিয়া মোক কৈছে যে হোমৰ গুৰিত যাব লাগে তেতিয়া মই চাবি এইখিনি মই দিছোঁ যে এইখিনিখিনি কাম বাকী আছে ল'বা আৰু তোমালোকে সামৰিবা সেই বিয়াৰ গুৰিত মোৰ এতিয়াও মনত পৰে মই একেবাৰে টোপনি গৈ আছিলোঁ বহি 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 এটা সময়ত ক'লে উঠা উঠা বুলি কওঁতেহে মই উঠিছোঁ যেন সাৰ পাই উঠিছিলোঁ মই আজিও কওঁ যে মোৰ কিমান পাপ পুণ্য হৈছে মই নাজানো কিন্তু বিয়াৰ একো মোৰ মন্ত্ৰ মনত নাই সঁচাকৈ মোৰ মন্ত্ৰ মনত নাই ভাগৰিলে ভাগৰি গতিকে মই কি মানে মন্ত্ৰ শুনিম ব্ৰাহ্মণে যি কৰি আছে কৰি আছে আৰু এতিয়া স্মৃতিটো মোৰ মনত পৰে মানে মই যে বিয়াৰ সময়ত শুই আছিলোঁ আজিকালি দেখিলে যে এইখিনি সময়ত মই শুই আছোঁ শুই আছোঁ শুই আছোঁ